ভৰি বিখাইছে, পেটটোও বিখাইছে, মাথাটোও বিখাইছে। অ ৰবা, তাৰ মানে তুমি কালিৰ পৰা নম্বৰটো কৰাই নাই, সেইকাৰণে তোমাৰ গাটো এনেকুৱা বেয়া লাগি আছে? ছিষ্টেমটো ক্লিয়াৰ হোৱাই নাই নহয়, পেটত আৱৰ্জনা লৈ ফুৰিছা। আৰে মই এনেকুৱা জংঘলত থাকিব নোৱাৰোঁ। চি, ইয়াত চি ক'বলৈ কিটো আছে? নেচাৰেল এনভাইৰনমেণ্ট হয়, লেতেৰা নহয়। আৰে বাদ দিয়া তোমাৰ নেচাৰেল এনভাইৰনমেণ্ট, নেচাৰেল এনভাইৰনমেণ্ট একদম অভাৰডোজ হৈ গৈছে। নিচিৰিলে হয় নেকি ৰকি? চিঞৰিমে মই, নোৱাৰিছোঁ আৰু। তোমাৰ অপেক্ষাত উজা গৰি প্ৰতিক্ষণ, মেলা চকুৰ অন্তহীন সপোন।